নিৰ্বাচনলৈ প্ৰস্তুতি মধ্য অসমত নগাঁও জিলাত নিৰ্বাচনী তৎপৰতা বৃদ্ধি ৰূপহীহাট সমষ্টিৰ নিৰ্বাচনী ছবি সমগ্ৰ অসমৰ ৰাজনীতিত নগাঁও জিলাৰ ভূমিকা গুৰুত্বপূৰ্ণ নগাঁও জিলাৰ ৰাজনীতিৰ এক বিশেষ দিশ হৈছে সংখ্যালঘুৰ ৰাজনীতি জিলাখনৰ এক তাৎপৰ্যপূৰ্ণ সমষ্টি হৈছে ৰূপহীহাট ৰাজ্যৰ সংখ্যালঘু প্ৰধান সমষ্টিসমূহৰ ভিতৰত অন্যতম হৈছে নগাঁও জিলাৰ ৰূপহীহাট সমষ্টি স্বাধীনতাৰ পাছৰে পৰা সংখ্যালঘু প্ৰধান হৈ আহিছে ৰূপহীহাট সমষ্টি বৰ্তমান এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত কি পৰিৱৰ্তন আহিছে সমষ্টি পুনৰ নিৰ্ধাৰণে ৰূপহীহাট সমষ্টিৰ হৰণ ভগন কেনেদৰে কৰিলে নতুন ৰূপহীহাট সমষ্টিৰ নিৰ্বাচনী ৰাজনীতিৰ প্ৰেক্ষাপট কেনেকুৱা নতুন ৰূপহীহাট সমষ্টিত কংগ্ৰেছৰ লগত আন কোনে শক্তিশালী ভেটি গঢ়িব পৰাৰ সম্ভাৱনা আছে সকলোবোৰ কথা নিৰ্ভৰ কৰিছে ৰূপহীহাট সমষ্টিৰ ভৌগোলিক পৰিসীমা আৰু জনগাঁথনিৰ পৰিপ্ৰেক্ষিতত ধৰ্মীয় সংখ্যালঘু প্ৰধান সমষ্টি ৰূপহীহাটত পৰিৱৰ্তন আহিল সমষ্টি পুনৰ নিৰ্ধাৰণত পূৰ্বৰ ৰূপহীহাট সমষ্টিৰ কিছু অঞ্চল আঁতৰি গ'ল আৰু নতুনকৈ অন্তৰ্ভুক্ত হ'ল আন কিছু অঞ্চল নতুন ৰূপহীহাট সমষ্টিত মুঠ গাঁও পঞ্চায়ত 23খন কলিয়াবৰ চামগুৰি বটদ্ৰৱা ঢিং আৰু পূৰ্বৰ ৰূপহীহাট সমষ্টিৰ পঞ্চায়তৰে গঠিত হ'ল নতুন ৰূপহীহাট সমষ্টি কলিয়াবৰ সমষ্টিৰ পৰা ৰূপহীহাটত অন্তৰ্ভুক্ত হ'ল এখন গাঁও পঞ্চায়ত এই গাঁও পঞ্চায়তখন বৰঘুলি গাঁও পঞ্চায়ত একেদৰে চামগুৰি সমষ্টিৰ পৰা ৰূপহীহাটলৈ আহিল আন এখন গাঁও পঞ্চায়ত এইখন গাঁও পঞ্চায়ত হৈছে ভুৰবন্ধা গাঁও পঞ্চায়ত ৰূপহীহাটৰ কাষৰ ঢিং সমষ্টিৰ পৰা ৰূপহীহাটত অন্তৰ্ভুক্ত হ'ল 5খন গাঁও পঞ্চায়ত এই 5খন গাঁও পঞ্চায়ত হৈছে বৰালিমাৰী ফুৰহানি আতি মেলাকাডিং মুকুন্দ আতি পৰমাই ভেটি কান্ধুলিমাৰী দগাঁও ঢিংগাঁও আলিটাঙনি জামগুৰি আৰু বটদ্ৰৱাৰ পৰা ৰূপহীহাটত সোমাল হাতী যুঁজোৱা গাঁও পঞ্চায়ত এইসমূহ নতুন অঞ্চল অন্তৰ্ভুক্ত হ'ল ৰূপহীহাট সমষ্টিত এই আটাইকেইখন গাঁও পঞ্চায়তেই সংখ্যালঘু প্ৰধান আনহাতে পুৰণা ৰূপহীহাট সমষ্টিৰ পৰা ওলাই গ'ল কেইবাটাও অঞ্চল ৰূপহীহাটৰ পৰা কৰ্তন হ'ল 10খন গাঁও পঞ্চায়ত এই 10খন গাঁও পঞ্চায়ত আছিল কাঞ্চনপুৰ গৰাজান উত্তৰ খাটোৱাল দক্ষিণ খাটোৱাল হাতীপুখুৰী চাইদৰীয়া ৰূপহী ভেলেউগুৰি ডিফলু বৰঘাট জিউমাৰী এই 10খন গাঁও পঞ্চায়ত চামগুৰি সমষ্টিলৈ পুৰণা ৰূপহীহাট সমষ্টিৰ বৃহৎ অঞ্চল থাকি গ'ল নতুন ৰূপহীহাটত পুৰণা ৰূপহীহাটৰ 15খন গাঁও পঞ্চায়ত থাকিল নতুন ৰূপহীহাটত এই 15খন গাঁও পঞ্চায়ত হৈছে ফাকলি হাতীপাৰা তিনিচুকীয়া